অসমীয়া মানুহৰ এটা প্ৰৱণতা আছে কিবা এটা কৰিলে সকলোৱে কৰিব লাগে। কেইদিনমান আগলৈকে অসমত দেখা গৈছিল পিচিঅ' গঠন কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, পিচিঅ' এজনে গঠন কৰাৰ লগে লগে সকলোৱে পিচিঅ' আৰম্ভ কৰিলে। তাৰপিছত হঠাৎ এতিয়া অসমৰ গাঁৱে ভূঞে সৰু সৰু চহৰবিলাকতে ই ৰিক্সা ক্ৰয় কৰা, যে এজন অসমীয়াই ই ৰিক্সা ক্ৰয় কৰা দেখি লগে লগে দহজনে ক'লে মই কিনিম, সকলোৱে ই ৰিক্সা চলাই দিলে। গতিকে এতিয়া চহৰ অঞ্চলৰ সৰু সৰু চহৰ তেজপুৰ, লখিমপুৰ, যোৰহাট আদি চহৰত ইমান ই ৰিক্সা ভিত্তি হৈ গ'ল যে ই ৰিক্সাৰ চালকৰ তাত আচলতে যিধৰণে উপাৰ্জন কৰিব লাগিছিল সেইধৰণে উপাৰ্জন কৰিছে নে নকৰিছে নে। ইয়াৰ লগে লগে এতিয়া আকৌ অসমত আৰু এটা বস্তু আছিলে ৱেব চেনেল কোনোবাই ওলোৱা দেখি ইমানেই ৱেব চেনেল ওলালে যে আপুনি ৱেব চেনেল চাই চাই আপুনি ফেচবুকত আচৰিত হ'ব যে ইমান ৱেব চেনেল অসমত আছে। যি কি নহওক, এয়া আছিল চব নিজস্ব কথা। কিন্তু এই বতাহৰ মূৰত মাজত কোনোবাই যদি আঞ্চলিক দলো এনেধৰণে গঠন কৰিব বিচাৰে তেনেহ'লে তাতকৈ ডাঙৰ ঘটনা কি হ'ব পাৰে? এটা আঞ্চলিক দল গঠন কৰিব ক্ষমতা দখলৰ বাবে, বিজেপিৰ শাসন চলি আছে, এজিপিৰ শাসন চলি আছে, তেওঁলোকক প্ৰতিহত কৰিব বিচাৰিছে। বিজেপিয়ে কা ক্ষেত্ৰত যি ভূমিকা গ্ৰহণ কৰিলে বা অসমীয়া জাতিক ঠগিলে বুলি অভিযোগ আহিছে, খিলঞ্জীয় স্বাৰ্থৰ বিৰুদ্ধে তেওঁলোকে বিভিন্ন সময়ত কাম কৰাৰ অভিযোগ উত্থাপন হৈছে, আৰু অসম গণ পৰিষদেও বিজেপিৰ সুৰত সুৰমিলাই আগবঢ়াই গৈছে। এতিয়া বহুতে ভাবিছে যে এটা আঞ্চলিক দল গঠন কৰিব লাগে আৰু আঞ্চলিক দল গঠন কৰি 2021ৰ নিৰ্বাচনত বিজেপিক উৎখাত কৰি দিব লাগে। আৰু বহুতৰে ধাৰণা যে আঞ্চলিক দল এটা গঠন হ'লেই অসমৰ মানুহ এটা আৱেগিক হৈ পৰিছে, সকলোৱে আঞ্চলিক দলটোৰ সপক্ষে ভোটদান কৰিব। কিন্তু বাস্তৱিকতে সেয়া হয় জানো? কিন্তু আঞ্চলিক দল গঠনৰ পূৰ্বেই আঞ্চলিক দলসমূহ একত্ৰিত হ'ব পাৰিছে নাই, যে একেলগে এটা আঞ্চলিক দল গঠন কৰিব নে গলিয়ে গলিয়ে আঞ্চলিক দল গঠন হ'ব, বিভিন্ন নেতাৰ উদ্যোগত আঞ্চলিক দল গঠন হ'ব, এই সমগ্ৰ বিষয়টোক লৈ এটা ধূসৰ পৰিৱেশৰ সৃষ্টি হৈছে। কি হ'ব আঞ্চলিক দলৰ ভৱিষ্যত, কেতিয়া হ'ব আঞ্চলিক দল, আমি আপোনালোকক তাৰ ওপৰত বিশেষ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। অসমৰ ৰাইজে, অসমৰ জাতীয় দল সংগঠনবিলাকে ঐক্যবদ্ধ হৈ যেতিয়ালৈকে কোনোবা এককভাৱে এটা শক্তিশালী আঞ্চলিক দল যেতিয়ালৈকে বনাব নোৱাৰে তেতিয়ালৈকে একো লাভ নাই। গতিকে এইবিলাক মানে কৰি পেলাই অসমৰ জনগণক বিভাজন নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। কাৰণ ইতিমধ্যে অসম গণ পৰিষদ এটা দল বুলি এটা আছেই, তেওঁলোকে এতিয়াও নিজকে আঞ্চলিক ৰাজনৈতিক দল বুলি কৈ আছে। অজিত কুমাৰ ভূঞাদেৱে ইতিমধ্যে এটা দল গঠন কৰিছে, সেইটোও তেওঁলোকে আঞ্চলিক দল বুলি কৈছে। ছাত্ৰ সন্থা এটা গঠন কৰিবলৈ গৈছে, সেইটো আঞ্চলিক দল বুলি ক'বলৈ গৈছে। কৃষক মুক্তি সংগঠনেও আজি কেইদিনমানৰ আগতে 40-50 মানে 70 সংগঠন ঐক্যবদ্ধ হৈ পেলাই তেওঁলোকৰো বৈঠকতো আঞ্চলিক দল গঠন কৰাৰ কথা উত্থাপন হৈছে। গতিকে কিমানটা আঞ্চলিক দল হ'ব? গতিকে এইবিলাক ভণ্ডামি কৰি লাভ নাই। যদি আঞ্চলিক দল বনাবলৈ আছে সকলো ঐক্যবদ্ধ হওক, 100টা সংগঠন আছেনে 200টা সংগঠন আছে সকলো ঐক্যবদ্ধ হওক, জাতীয় যিকেইটা সংগঠন আছে তেওঁলোক ঐক্যবদ্ধ হওক, জনগোষ্ঠীয় ৰাইজৰ মতামত লওক, সকলো মতামতত যদি এটা শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল হয় তেতিয়াহ'লে নিশ্চয় আমি আদৰণি জনাম। নহ'লে এই আঞ্চলিক দলবিলাকক আদৰণি জনাই লাভ নাই, এই বহুদা বিভক্ত এই দলবিলাকে জনগণক বিপথে পৰিচালিত কৰিব। জনাই দিয়ক যে বিজেপিয়ে সেই প্ৰত্যাহ্বান ৰাজনৈতিকভাৱে গ্ৰহণ কৰিব। প্ৰথম আহি সেইটো ৰাজনৈতিক দলৰ দুৱাৰত ওপৰ মৰা মানুহজনে হিমন্ত বিশ্ব শৰ্মা। অসমৰ এতিয়া 7 জিলাৰ কাৰণে কাখন বেয়া, 26 জিলাৰ কাৰণে কেনেকে কা ভাল হ'ল? এই কাই আমাৰ জাতীয় অস্তিত্বত কোনো ধৰণে বিপদাপন্ন কৰিব নোৱাৰে। আলফাৰ যুদ্ধবিৰত গোটৰ নেতা জিতেন দত্তৰ ভাষ্য এয়া। জিতেন দত্ত ৰাজনীতিবিদ নহয়, কিন্তু জিতেন দত্তৰ যি বক্তব্য আগবঢ়ালে সেই বক্তব্য যেন এতিয়া প্ৰতিজন অসমীয়া। অসমৰ জনতা হতবাক, অসমত কিমানটা আঞ্চলিক দল গঠন হ'ব? ইতিমধ্যে উজিত কুমাৰ ভূঞাৰ নেতৃত্বত আঞ্চলিক দলৰ এক মঞ্চ গঠন হ'ল। উদীপ কুমাৰ ফুকনৰ নেতৃত্বত এটা আঞ্চলিক দল গঠন হ'ল। সুদু অসম ছাত্ৰ সন্থাৰ নেতৃত্বত এটা আঞ্চলিক দল গঠন হ'ব। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত এটা আঞ্চলিক দল গঠন হ'ব। এনে অৱস্থাত এনে বৃহৎ পৰিমাণৰ আঞ্চলিক দল গঠন হোৱাৰ উদ্দেশ্য কি? অসমত নিৰ্বাচনৰ বতৰত কেইটা আঞ্চলিক দল গঠন হ'ব? পিচিঅ'ৰ লেখিয়াকৈ প্ৰতিজন নেতাই এটাকৈ আঞ্চলিক দল গঠন কৰিব নেকি? কিয় সকলোৱে ভাবিছে জনতাই ভোট দিব আঞ্চলিক দলক?
আঞ্চলিক দলৰ মাজত ভোট বিভাজন ঘটি পুনৰ লাভান্বিত হ'ব নেকি বিজেপি? অসমীয়া জাতি একত্ৰিত হ'ব নোৱাৰে, তাৰ প্ৰমাণ কা বিৰোধী আন্দোলন। কা বিৰোধী আন্দোলন অনুষ্ঠিত হৈছিল বিভিন্ন সংগঠনৰ বেনাৰত। কিন্তু একত্ৰিত মঞ্চত কা বিৰোধী আন্দোলন অনুষ্ঠিত অসমত নহ'ল। এতিয়া সেই কা বিৰোধী শক্তিসকল একত্ৰিত হ'ব নোৱাৰিলে। কা বিৰোধী শক্তিৰ নামত বিভিন্ন আঞ্চলিক দল গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে অসমত। ফলশ্ৰুতিত কা বিৰোধী ভোট বিভাজিত হৈ পুনৰ বিজেপি লাভান্বিত হোৱাৰ সম্ভাৱনাই প্ৰবল হৈ উঠিছে। আছুৱে আঞ্চলিক দল গঠন কৰি অকলে একো কৰিব নোৱাৰে। ইমান কম সময়ৰ ভিতৰত দল শক্তিশালী হোৱাটো সম্ভৱপৰ নহয়। মন্তব্য কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। তেওঁলোকেও বেছি নোৱাৰে, কাৰণ তেওঁলোকৰ টাইম লাগিব ন, ক'ত পাৰিব। আছুৱে হওক বা তেওঁলোকৰো হওক, কিছু হয়তো আহিব, মই কোৱা নাই যে একেবাৰে নাহিব, কিন্তু এটা কি কয় ৰাজনীতিৰ দল হ'বলৈতো সময় লাগিব। আকৌ ৰাজনীতিৰ দলটো নহয়, ইলেকশ্যন জিকিবলৈ আকৌ বুথ কমিটিও গঠন কৰিব লাগিব, বুজিছেনে। এই গোটেইবিলাক কাম ইমান সোনকালে এইটো সম্ভৱ মই আশা নকৰোঁ। অভিজ্ঞ ৰাজনীতিবিদ তৰুণ গগৈ ভালকৈ জানে নিৰ্বাচনলৈ খুব বেছি ছমাহৰ পৰা আঠমাহ সময় আছে। এইখিনি সময়ত এটা আঞ্চলিক দল গঠন কৰি জনতাৰ ভোট পোৱাটো কিমান কষ্টকৰ হ'ব সেই কথা গগৈয়ে ভালকৈ জানে। ৰাজ্যত এতিয়া এনে কোনো বতাহ নাই যি বতাহৰ বাবে এটা আঞ্চলিক দল গঠন হ'বৰ সেই আঞ্চলিক দলৰ সপক্ষে হিলদল ভাঙি জনতাই ভোট দিব। সেয়েহে তৰুণ গগৈয়ে আছুৰ উদ্যোগত গঠন হ'বলগীয়া আঞ্চলিক দলটোক কংগ্ৰেছৰ সৈতে বুজাবুজি কৰিবলৈ আহ্বান জনাইছে। কংগ্ৰেছৰ লগত মিলি ৰাজনীতি কৰক। আছুক আহ্বান তৰুণ গগৈ। অন্যথা আছুৰ দলৰ পাৰ্টীৰ জিকাৰ সম্ভাৱনা ক্ষীণ। কিন্তু এটা বিজেপি কিন্তু লোকচান কৰিব। কোনটো ছাৰ? এই বেলেগ বেলেগ একেলগে হ'লে ভাল, একেলগে হ'লে মই ভাল বুলি কওঁ, কিন্তু একেলগে হয় নহয়তো তেওঁলোকৰ ওপৰত কথা। কিন্তু এইটোও ঠিক, একেলগে নহ'লে হয়, একেলগে হ'লে ভাল জিকিবলৈ বা বেলেগ ছিট কৰিবলৈ বা আমাৰ লগতো যদি মিলিজুলি আমি কৰোঁ। তাকে নকৰিলেও কিন্তু মই কৈছোঁ যে তেওঁলোকৰ ভোটটো কিন্তু তেওঁলোকেহে নিব। ভোটটোতো ভোটটো কাৰ পৰা নিব? বিজেপিৰ ভোট লৈ যাব। একেলগে কৰিলে তেওঁলোকে জিকাৰ চান্সটো বেছি ছিট পাব, নিজিকিলেও হয়তো কিছু ছিট পাব, কিন্তু একেলগ হ'লে তেওঁলোকৰহে ভাল। কিন্তু হয় নহয় এতিয়া তেওঁলোকৰহে কথা, আমিতো ক'ব নোৱাৰোঁ। কংগ্ৰেছে ইতিমধ্যে সিদ্ধান্ত লৈছে AIDFৰ সৈতে মিত্ৰতা হ'ব। অৰ্থাৎ কংগ্ৰেছ আৰু AIDF একেলগে থিয় হৈ সংখ্যালঘুৰ ভোট বিভাজিত নকৰে ৰাজনীতি কৰিব। কিন্তু ইয়াৰ লগে লগে সংখ্যাগুৰুৰ ভোট কংগ্ৰেছৰ কাষৰ পৰা আঁতৰি নাযাবনে? যদিহে নতুন নতুন আঞ্চলিক দল গঠন হয়, সেই আঞ্চলিক দলে সেই ভোট বিভাজিত কৰি বিজেপিক লাভান্বিত নকৰিবনে? কিন্তু কংগ্ৰেছ বেপৰুৱা, কংগ্ৰেছক যিকোনো প্ৰকাৰে আজিৰ তাৰিখত AIDFক লাগে। UDFৰ লগত আমিতো কৰিমেই, ন কথা হোৱা নাই, কিন্তু তেওঁলোকৰ ইচ্ছা আমাৰ যিটো দেখিছোঁ মানে হোৱাৰ 90% চান্স আছে। মই নকওঁ যে 100% হোৱাৰ, এতিয়ালৈকে 90% চান্স আছে, যদিও একেলগে কথা বতৰা বা ছিট এডজাষ্টমেণ্টটো হোৱা নাই। সেইটো মানে কথা চথা যিটো দেখিছোঁ দুইফালৰ পৰাই, ইংগিতটো যদিও আজি কথা কথাও পতা নাই, কিন্তু ইংগিতটো তেওঁলোকেও উইলিং, আমিও উইলিং। এইখিনি সময়তেই নতুন ৰাজনীতি কৰিছে প্ৰফুল্ল কুমাৰ মহন্তই। উজনিৰ পৰা নামনি ভ্ৰমণ কৰি এইবাৰ প্ৰফুল্ল মহন্ত গৈছে কৰিমগঞ্জত। কৰিমগঞ্জৰ আৱৰ্ত ভৱনত এইদৰে একাংশ মৌলবী তথা পুৰণা সতীৰ্থৰ সৈতে আলোচনাত মিলিত হৈছে মহন্ত। মহন্তৰ সৈতে দেখা গৈছিল বৰাক উপত্যকাৰ কংগ্ৰেছ বিধায়ক কমলাক্ষ পুৰকায়স্থকো। অৱশ্যে কেমেৰা দেখি কমলাক্ষ আঁতৰি গৈছিল। আঞ্চলিক শক্তিশালী ৰাজনৈতিক দল বা আঞ্চলিক ৰাজনীতি শক্তিশালী কৰি তুলিবৰ কাৰণে
সকলকে ব্যবস্থা লবর কারণে আমি আহ্বান জানাইছো। বরাক আর ব্রহ্মপুত্র আমি মিত্রতা আর বন্ধুত্বর ভাব মনত লৈ আমি ইয়ালে আহিছো। ইতিমধ্যে অসমৰ বা ব্রহ্মপুত্র উপত্যকার বিভিন্ন জিলালে আমি গৈছো। তাত অসম আন্দোলনের পর জড়িত আমার দলের সতীর্থ আর অসম গণ পরিষদ দলের প্রাক্তন বিষয়ববীসক আমি বৈঠক করেছো, মত বিনিময় আমি করেছো যে বর্তমান রাজ্যখন যে পরিস্থিতি বা রাজনৈতিক অস্থিরতাই হোক এই সংক্রান্ত আমার দলীয় সতীর্থসকলে কেনে ধরনের কাম করেছে, কি বিচাৰিছে, সেই বিষয়ে আমি জানিব বিচাৰিছো আর তেখেতসকলে আমাক মতামত আমাক জানাইছে। এইখিনি সময়তে এই সমগ্র বিষয়টি সংক্রান্ত মন্তব্য আগবাইছে অগপর সভাপতি অতুল বৰাই। অসম গণ পরিষদ আসুয়ে গঠন করা নাছিল, আসু প্রকৃততে সাক্ষী গোপালহে আছিল। মন্তব্য অগপর সভাপতি অতুল বৰাৰ। সদৌ অসম ছাত্র সন্থার একটা অরাজনৈতিক সংগঠন, গতি নিজে চিন্তা করে সিদ্ধান্ত লব কেন ধরনের রাজনীতি করে, কারণ অসম গণ পরিষদ দল জন্ম হয়েছিল বহুত দীঘলীয়া আলাপ আলোচনার অন্তত আর রাজনৈতিক অভিবর্তনে জন্ম দিছে। আসু আসলতে সেই সময় সাক্ষী গোপাল আছিল, 1985 চনত আমাক মঞ্চত বহুয়াইছিল আর দলত নতুন দল গঠনের প্রস্তুতি চলছিল, এইটো আছিল কথা। আসুয়ে নিজাববিয়াকে দল গঠন করা নাছিল, সেয়া আছিল জাতীয় অভিবর্তনের সিদ্ধান্ত আর সেয়া কার্যকরী করেছিল মাত্র। অতুল বৰা সোধা হয়েছিল প্রফুল্ল কুমার মহন্তয় আঞ্চলিক দল শক্তিশালী করবলে বিভিন্ন প্রান্ত ভ্রমণ করে ফুড়ছে, মহন্তর উদ্দেশ্য কি? মহন্তই নতুন রাজনৈতিক দল গঠন করব বিচাৰিছে নেকি? উজিত ভূঁইয়া আর মঞ্জিত কুমার মহন্তর সঙ্গে মিলি কংগ্রেসের লগ লাগি একটা নতুন দল খোলার প্রচেষ্টা চলাইছে নাকি প্রফুল্ল কুমার মহন্তই? রাজনৈতিক দল এটাত বহু ব্যক্তি থাকে, এইটো সকল রাজনৈতিক দলতে কম বেশি পরিমাণে কেতিয়াবা এনেবোৰ কর্মকাণ্ড ঘটনা ঘটে, নঘটাত নহয় সেই কথাটো আপোনালোকেও নিশ্চয় দেখিছে। গতিকে এই সম্পর্কে মই রাজহুয়াকৈ একো নকওঁ, কারণ মই দলের এজন নিষ্ঠাবান সৈনিক, মই দলের এজন নিষ্ঠাবান সৈনিক আর দলটোৰ এক নম্বর সেবক হিসাবে দলীয় কর্মীসকলে মোক নির্বাচিত করেছে। যদি এনেবোৰ কথার কিবা উত্তর দিবলগীয়া হয় বা এই সম্পর্কত কবলগীয়া হয় দলীয় মঞ্চত কথা বতরা পাতি, মোৰ কোনোবা সতীর্থয়ে যিকোনো ব্যক্তিয়ে সি জুনিয়র হোক বা জ্যেষ্ঠই হোক কনিষ্ঠই হোক মানে দায়িত্বত থাককেই বা নাথাকক সকলোরে আবেগ অনুভূতিক মই সদায় শ্রদ্ধা জনাও সভাপতি হিসাবে আর সন্মান জনাও, আর তেওঁলোকৰ সম্পর্কত কিবা যদি মোৰ মই ভুল দেখিছো বা ভাল দেখিছো সেইখিনি যি কম দলীয় মঞ্চত কম, এনেবোৰ কথা মই কেতিয়াও এনেকুৱা সংবাদ মাধ্যমৰ আগত আপোনালোকে সুধিলে বুলিয়ে মই ইয়াৰ ওপৰতো নিদিওঁ। ৰাজ্যৰ জনসাধাৰণ এতিয়া হতবাক, অসমত কি হবলৈ গৈ আছে, ঘৰে ঘৰে এতিয়া আঞ্চলিক দল গঠন হ'ব নেকি? ইয়াৰ পৰিৱৰ্তে আটাইবোৰ একত্ৰিত ৰূপত এটা আঞ্চলিক দল গঠন কৰি বিজেপিক প্ৰত্যাহ্বান জনাবলৈ সাহস নুগুটায় কিয়, সেইবোৰ প্ৰশ্ন এতিয়া সকলোৰে। ব্যুরো রিপোর্ট DY365।